নমস্কাৰ, আজি আমাৰ আলোচনাৰ বিষয় হৈছে বুৰঞ্জী সাহিত্য। আমি প্ৰথমে জানি লওঁ বুৰঞ্জীৰ অৰ্থটো কি বা বুৰঞ্জী মানে কি। বুৰঞ্জী শব্দটো আহোম ভাষাৰ পৰা গ্ৰহণ কৰা হৈছে। আহোম বা টাই ভাষাৰ বু মানে মূৰ্খ, ৰণ মানে শিক্ষা, জি মানে ভঁৰাল, অৰ্থাৎ মূৰ্খৰ শিক্ষাৰ ভঁৰাল বা নজনাৰ কথাৰ ভঁৰাল। আনহাতে কিছুমানে সংজ্ঞাটো এনেদৰেও দিব খোজে যে বুৰণ মানে হৈছে প্ৰাচীন, গতিকে প্ৰাচীন যি শিক্ষা সেই শিক্ষাক আমি বুৰঞ্জী বুলি কওঁ। গতিকে বুৰঞ্জী বুলি ক'লে আমি সহজ ভাষাত আহোমসকলৰ ৰাজত্বকালত ৰচিত হোৱা ইতিহাসৰ কালক্ৰমিক বা কালানুক্ৰমিক ঘটনাসমূহৰ সংগৃহীত পুথিসমূহকে বুজা যায়। গতিকে বুৰঞ্জী বুলি ক'লে আমি সহজতে বুজি পালোঁ যে আহোম ৰাজত্বসকলৰ যিখিনি কালক্ৰমিকভাৱে ঘটনাসমূহ পঞ্জীভূত বা সংগৃহীত কৰি পুথি আকাৰত সজোৱা হৈছিল সেইখিনিকে বুৰঞ্জী বুলি ক'ব পাৰি। বুৰঞ্জীৰ ভাগ বিষয়বস্তু অনুযায়ী টাই ভাষাৰ বুৰঞ্জীসমূহক সেই সময়ত দুটা ভাগত ভাগ কৰা হৈছিল। প্ৰথমটো হৈছে লিথি আৰু দ্বিতীয়টো হৈছে দিন। লিথিত সেই আহোমসকলৰ যি পূৰ্বপুৰুষ আছিল মানে ঐশ্বৰিক পুৰুষসকলৰ কথা কোৱা হৈছিল, আৰু দিনসকলত যিসকল বৰ্তমান চীনত থকা তেওঁলোকে ৰাজত্ব বা তেওঁলোকে কেনেদৰে ক'ত প্ৰব্ৰজিত হৈ তেওঁলোকৰ শাসন বিস্তাৰ কৰিছিল সেই সম্পৰ্কে দিনত উল্লেখ আছিল। তাৰ পৰা আহিল বুৰঞ্জী প্ৰকাৰ। কটো হৈছে এক চাৰিটা প্ৰকাৰ আছে বুৰঞ্জী, সাধাৰণতে লাইলিক বুলি কোৱা হয়, অৰ্থাৎ যিখিনি মূল বা ৰাজনীতি বিষয়ক পুথি। মূল মানে যিখিনি ৰাজদৰবাৰত সংঘটিত ঘটনাখিনিক লিপিবদ্ধ কৰা হয় বা ৰাজনীতি দেশ জয় কৰা বা তেওঁলোকৰ শাসন প্ৰণালী সম্পৰ্কে থকা কথাখিনিক আমাক কোৱা হয় লাইলিক। আৰু লিট বুলি কোৱা হয় নথি পত্ৰ বা পবিত্ৰ গ্ৰন্থ। নথি পত্ৰ মানে ক'ৰ পৰা কিমান সৈন্য থাকিব, ক'ত মাটি খাজানা কিমান ল'ব, এনেকুৱা ধৰণৰ নথি পত্ৰ বা কিবা চুক্তি হ'লে ইখন ৰাজ্যৰ লগত সিখন যুদ্ধত জয় কৰা ৰাজ্যৰ যি নথি পত্ৰ সেইখিনিক লিট বুলি কোৱা হয়, বা পবিত্ৰ গ্ৰন্থবিলাকো কওঁ লিট বুলি কোৱা হয়। ৰূপুত শিক্ষাৰ বাবে ৰক্ষিত নথি পত্ৰ, অৰ্থাৎ শিক্ষা মানে এটা প্ৰজন্মৰ পৰা আন এটা প্ৰজন্মক যেতিয়া শিক্ষা দিব লগা হয় তাৰ যি তাত্ত্বিক বা কিছুমান কথা থাকে সেই কথাখিনিক য'ত সংৰক্ষিত কৰা হয় সেইখিনিক ৰূপুত বুলি কোৱা হয়। আৰু উকুত থুৰতে লিখি ৰখা নথি, অৰ্থাৎ কোনোবা ৰজাই ক'ৰবাত গৈছিলে সেইখিনি তাৎক্ষণিকভাৱে কিবা কথা এটা ঘটনা সংঘটিত হ'ল সেই ঘটনাখিনি টুকি ৰাখিবৰ কাৰণে বা কিবা এটা হঠাতে সিদ্ধান্ত লোৱা হ'ল সেইখিনি টুকি ৰাখিবৰ কাৰণে যি পুথি ব্যৱহাৰ কৰি কৰা নথি সেইখিনিক উকুত বুলি কোৱা হয়। গতিকে আমি পালোঁ প্ৰধান বুৰঞ্জী প্ৰকাৰ লাইলিক, লিট, ৰূপুত, উকুত। বুৰঞ্জী লিখন, আহোম প্ৰশাসনত বুৰঞ্জী লিখনৰ বাবে এটা সুকীয়া বিভাগ আছিল আৰু এই দায়িত্ব চিৰিং খেলৰ লোকসকলে পালন কৰিছিল। চিৰিং নামৰ যিখন চিৰিং ফুকন বা চিৰিং বুলি আছিল এবিধ খেল মানে এটা সম্প্ৰদায় এটা গোট আছিল, তেওঁলোকে সেই বুৰঞ্জী লিখা দায়িত্বটো পালন কৰিছিল। আৰু পিছলৈ যেতিয়া অসমীয়া ভাষাত নকল কৰিবলৈ বা অনুবাদ কৰিবলৈ লেখাৰু নামৰ এক শ্ৰেণী লোকক নিয়োগ কৰিছিল আৰু সেই লেখাৰু নামৰ এটা উপাধি শ্ৰেণী আমাৰ মাজত লক্ষ্য কৰা যায়। বুৰঞ্জী সম্পৰ্কে কেইটামান প্ৰশ্ন। প্ৰথম প্ৰশ্নটো, বুৰঞ্জী শব্দটো কি ভাষাৰ পৰা আহিছে? উত্তৰ, আহোম ভাষাৰ বা টাই ভাষাৰ পৰা আহিছে। বুৰঞ্জী সাহিত্য কাৰ অৱদান? উত্তৰ, আহোমসকলৰ অৱদান। কোনে প্ৰথমে বুৰঞ্জী ৰচনা কৰিছিল? উত্তৰ, স্বৰ্গদেউ চুকাফাই। কোন ভাষাত প্ৰথমে বুৰঞ্জী লিখা হৈছিল? উত্তৰ, টাই ভাষাত লিখা হৈছিল। বুৰঞ্জীসমূহ লিখিবলৈ আহোম ৰজাই কাক দায়িত্ব দিছিল? উত্তৰ, চিৰিং ফুকনক দায়িত্ব দিছিল। অসমীয়া ভাষাত কোন শতিকাৰ পৰা বুৰঞ্জী ৰচনা কৰা হৈছিল? উত্তৰ, সপ্তদশ শতিকাৰ পৰা ৰচনা কৰা হৈছিল। ডক্টৰ সূৰ্যকুমাৰ ভূঞাই বিষয়বস্তু আৰু সময়ৰ ফালৰ পৰা অসম বুৰঞ্জীসমূহ কেইটা ভাগত ভাগ কৰিছে? উত্তৰ, তিনিটা ভাগত ভাগ কৰিছে। সেই ভাগকেইটা কি কি? উত্তৰ, ক, ভগদত্ত সময়ৰ পৰা আহোমৰ ৰাজত্বলৈকে, খ, আহোমৰ ৰাজত্বৰ আৰম্ভণিৰ পৰা ৰাজত্বৰ শেষলৈকে, গ, অসমৰ বাহিৰৰ অন্য দেশৰ বুৰঞ্জী। লীলা গগৈয়ে অসম বুৰঞ্জীসমূহক বিষয়বস্তুৰ ফালৰ পৰা কেইটা ভাগত ভাগ কৰিছে? উত্তৰ, ডক্টৰ লীলা গগৈয়ে সাতটা ভাগত ভাগ কৰিছে। সেই ভাগসমূহ কি কি, অৰ্থাৎ লীলা গগৈয়ে ভাগ কৰা ভাগকেইটা কি কি ইয়াত প্ৰশ্ন কৰা হৈছে। উত্তৰ হৈছে, ক, ফাক আহোমযুগীয়া বুৰঞ্জী, খ, আহোম ৰজাৰ বুৰঞ্জী,
গ দাঁতিয়লীয়া বুৰঞ্জী, ঘ অন্য ৰাজ্যৰ বুৰঞ্জী, উঙ কটকী বুৰঞ্জী, প্ৰথম চ চকিয়াল বুৰঞ্জী, দ্বিতীয় চ চাংৰুং ফুকনৰ বুৰঞ্জী। লিটফি দিন কি? উত্তৰ, বিষয়বস্তু অনুযায়ী টাই ভাষাৰ বুৰঞ্জীৰ প্ৰধান ভাগ। লাইলিক, লিট, ৰূপুত বা ৰূপিত আৰু উকুত কি? আহোম বুৰঞ্জীৰ প্ৰকাৰভেদ। অসমৰ আটাইতকৈ পুৰণি বুৰঞ্জী পুথিখনৰ নাম কি? উত্তৰ, পুৰণি অসম বুৰঞ্জী। পুৰণি অসম বুৰঞ্জী কোনে সম্পাদনা কৰিছিল? উত্তৰ, হেমচন্দ্ৰ গোস্বামীয়ে। পুৰণি অসম বুৰঞ্জীৰ পিছতে আন এখন উল্লেখযোগ্য বুৰঞ্জী কি? উত্তৰ, আৰ্তন বুঢ়াগোহাঁইৰ বুৰঞ্জী। কামৰূপ বুৰঞ্জী কোনে সম্পাদন কৰিছিল? উত্তৰ, ডক্টৰ সূৰ্য কুমাৰ ভূঞাই সম্পাদন কৰিছিল। হাতৰি অসম বুৰঞ্জীৰ সম্পাদক কোন? উত্তৰ, ডক্টৰ সূৰ্য কুমাৰ ভূঞা। চকৰি ফেটি বুৰঞ্জী কোনে ৰচনা কৰিছিল? উত্তৰ, নুমলী বৰগোহাঁয়ে। বৰপাহী বুৰঞ্জী কাৰ ৰাজত্বকালত ৰচিত? উত্তৰ, স্বৰ্গদেউ লক্ষ্মীসিংহৰ দিনত ৰচিত। দৌল, দেৱালয়, কাৰেং, মৈদাম আদিৰ জোখমাপ থকা বুৰঞ্জীসমূহ কি নামেৰে জনা যায়? উত্তৰ, চাংৰুং ফুকনৰ বুৰঞ্জী। দেউধাই অসম বুৰঞ্জীৰ প্ৰকাশক আৰু সম্পাদক কোন? উত্তৰ, প্ৰকাশক অসম চৰকাৰৰ বুৰঞ্জী আৰু পুৰাতত্ত্ব বিভাগ, সম্পাদক ডক্টৰ সূৰ্য কুমাৰ ভূঞা। দেউধাই অসম বুৰঞ্জীখন মুঠ কিমানখন বুৰঞ্জীৰ সমষ্টি? উত্তৰ, চাৰিখন বুৰঞ্জীৰ সমষ্টি। সেই চাৰিখন বুৰঞ্জী কি কি? উত্তৰ, দেউধাই অসম বুৰঞ্জী, বাঁহগৰীয়া বুঢ়াগোহাঁই বুৰঞ্জী, দাঁতিয়লীয়া বুৰঞ্জী আৰু আহোমৰ বৈচিত্ৰ্যপূৰ্ণ বিবিধ ঘটনাৰ বিধিখণ্ড বুৰঞ্জী। দৰং ৰাজবংশাৱলী কি? উত্তৰ, এখন বুৰঞ্জী। এই বুৰঞ্জীখন কোনে আৰু কাৰ আদেশত লিখিছিল? উত্তৰ, দৰঙী ৰজা সমুদ্ৰ নাৰায়ণৰ আদেশত সূৰ্যখৰী দৈৱজ্ঞ বলদেৱ কবিয়ে লিখিছিল। দৰং ৰাজবংশাৱলী কোনে কিমান চনত সম্পাদনা কৰি প্ৰকাশ কৰিছিল? উত্তৰ, হেমচন্দ্ৰ গোস্বামীয়ে 1917 চনত সম্পাদনা কৰি প্ৰকাশ কৰিছিল। দৰং ৰাজবংশাৱলী কিমান শতিকাৰ ৰচনা? উত্তৰ, অষ্টাদশ শতিকাৰ শেষ দশকৰ ৰচনা। খৰ্গনাৰায়ণৰ বংশাৱলী কোনে কাৰ আদেশত ৰচনা কৰিছিল? উত্তৰ, দৰঙী ৰজা খৰ্গনাৰায়ণৰ আদেশত ৰতিকান্ত কবিয়ে পদ্যত ৰচনা কৰিছিল। কামৰূপ বংশাৱলী নামৰ বুৰঞ্জীখন কাৰ ঘৰত উদ্ধাৰ হৈছিল? উত্তৰ, গুৱাহাটীৰ টকৌবাৰী কৃষ্ণকান্ত শৰ্মাৰ ঘৰত। কামৰূপ বংশাৱলী কিহত ৰচিত? উত্তৰ, গদ্যত ৰচিত। শিৱ বংশাৱলী কিহত ৰচিত? উত্তৰ, পদ্যত ৰচিত। শিৱ বংশাৱলী বুৰঞ্জীখন কাৰ আদেশত কোনে ৰচনা কৰা? উত্তৰ, বলিনাৰায়ণৰ আদেশত বিৰূপাক্ষ ন্যায় বাগিচে ৰচনা কৰা। গন্ধৰ্ব নাৰায়ণ বংশাৱলী কোনে ৰচনা কৰা? উত্তৰ, সূৰ্যদেৱ সিদ্ধান্ত বাগিচে ৰচনা কৰা। অসমৰ বাহিৰৰ ৰাজনৈতিক শক্তিক বিষয়বস্তু হিচাপে লৈ ৰচিত বুৰঞ্জীখন কি? উত্তৰ, পাটশাহ বুৰঞ্জী। ছাৰ এডৱাৰ্ড গেইটে এ হিষ্ট্ৰী অৱ আছাম গ্ৰন্থত অসমীয়াত লিখা বুৰঞ্জীৰ কিমানখন তালিকা দিছে? উত্তৰ, 11খন দিছে। গতিকে আজি আমাৰ এই আলোচনাত বুৰঞ্জী সাহিত্য সম্পৰ্কে সংজ্ঞা আৰু কিছু প্ৰশ্নৰ আলোচনা কৰিলোঁ। আশা কৰোঁ আপোনালোকে ইয়াৰ পৰা নিশ্চয় উপকৃত হ'ব। তেতিয়াহ'লে আজি ইমানতে এৰিছোঁ। লগ পাম অন্য এটা ভিডিঅ'ত। তেতিয়ালৈ বিদায়, ধন্যবাদ।